দুটা সংবাদলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি কালে ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ ফলাফল ৰাজ্যৰ 14টা সমষ্টিৰ ভিতৰত গুৱাহাটী লোকসভা সমষ্টিত কোনে বিজয়ৰ হাঁহি মাৰিব তাকে লৈ গুৱাহাটী লোকসভা সমষ্টিৰ ৰাইজৰ মাজত এতিয়া ব্যাপক চৰ্চা চলিছে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী শংকিত নহয় কাইলৈৰ ফলাফলক লৈ মঙলবাৰে ফলাফল যিয়ে নহওক কিয় সম্পূৰ্ণ আত্মবিশ্বাসী মীৰা বৰঠাকুৰ এইবাৰ গুৱাহাটী লোকসভা সমষ্টিৰ উপৰিও ৰাজ্যৰ কোন কোন সমষ্টি কংগ্ৰেছৰ দখললৈ যাব নিৰ্বাচনৰ ফলাফলৰ পূৰ্বে তাৰো ইংগিত দিলে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে এনডিএ বিচৰা ধৰণে হ'ব ফলাফল এক্সিট পলৰ ফলাফলৰ লগত এনডিএৰ ফলাফল একেই হ'ব কাইলৈ ভোট গণনাৰ প্ৰাক্ষণত এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী অতুল বৰাই বৰপেটা সমষ্টিত জয় নিশ্চিত যদিও ধুবুৰীৰ তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতাই অগ্ৰপ পাৰ্টীক চিন্তাত পেলাইছে বুলি মন্তব্য কৰে অতুল বৰাই কাইলৈ ৰাজ্যৰ 52টা ভোটগণনা কেন্দ্ৰৰ লগতে গুৱাহাটীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত স্থাপন কৰা ভোটগণনা কেন্দ্ৰটো সম্পূৰ্ণ কৰি তুলিছে প্ৰস্তুতি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰতে কাইলৈ পুৱা 8 বজাৰ পৰা গুৱাহাটী লোকসভা সমষ্টিৰ ভোটগণনা আৰম্ভ হ'ব 5টা বিধানসভা সমষ্টিৰ 14খনকৈ মুঠ 70খন টেবুলত হ'ব ভোটগণনা গুৱাহাটী পাঞ্জাবাৰী বটাগুলিত একাংশ মহানগৰবাসীৰ কাণ্ডক জ্ঞাতহীনতা পথৰ কাষৰ নৰ্দমাত জাবৰ পলিথিন নিক্ষেপৰ ফলত বন্ধ হৈ পৰিছে নলা যাৰ ফলত এজাক বৰষুণতে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে লগতে গুৱাহাটী পাব্লিক স্কুলৰ ছাত্ৰ ছাত্ৰীসকলেও কোনোৱে যাতে নলাত পলিথিন নেপেলায় তাৰ সজাগতা সৃষ্টিৰ বাবে গুৱাহাটী পাব্লিক স্কুলৰ কণ কণ ছাত্ৰ ছাত্ৰীয়ে লৈছে বিশেষ পদক্ষেপ ঘৰে ঘৰে গৈ পলিথিন নেপেলাবলৈ অনুৰোধ জনাই তেওঁলোকে সজাগতাৰ চেষ্টা চলাইছে লোকসভা নিৰ্বাচনৰ ভোট গণনালৈ মাজত মাথোঁ আৰু কেইটামান ক্ষণ আছে ফলাফলৰ পূৰ্বে বিভিন্ন ৰাজনৈতিক দলৰ কৰ্মীসকলে নিজৰ নিজৰ প্ৰাৰ্থীৰ বিজয় উদযাপনৰ বাবে প্ৰস্তুতি চলোৱাৰ লগতে চাহিদা বাঢ়িছে মিঠাই পাটনা জে ডি ইউ কৰ্মী অৰবিন্দ সিং উৰফে চতু সিঙে বনাবলৈ নিৰ্দেশ দিছে লাৰু মহাৰাষ্ট্ৰ মুম্বাইত বিজেপিয়ে বিজয় উদযাপনৰ বাবে 10,000 লাৰু প্ৰস্তুত কৰিছে মঙলবাৰে লোকসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 7 বজাত পোষ্টেল বেলটৰে আৰম্ভ হ'ব ভোট গণনা ভোট গণনাৰ বাবে সমগ্ৰ দেশজুৰি নিৰ্বাচন আয়োগৰ ব্যাপক সমৰসজ্জা ষ্ট্ৰংৰুমৰ কঠোৰ নিৰাপত্তাৰ মাজত ৰখা হৈছে ইভিএম অসমত 52টা ভোট গণনা কেন্দ্ৰত 5,000+ কৰ্মচাৰীক লৈ সাজু নিৰ্বাচন আয়োগ মঙলবাৰে লোকসভা নিৰ্বাচনৰ ভোট গণনাৰ পূৰ্বে নিৰ্বাচন আয়োগৰ সংবাদমেল দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ সংবাদমেল সম্বোধন ৰাজীৱ কুমাৰৰ সংগ দিয়ে দুই নিৰ্বাচন আয়ুক্ত জ্ঞানেশ কুমাৰ আৰু ডক্টৰ সুখবীৰ সিং সান্ধু পশ্চিমবংগৰ 2টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ সুকলমে সম্পন্ন বাৰাসত আৰু মথুৰাপুৰ লোকসভা সমষ্টিৰ 2টা ভোটগ্ৰহণ কেন্দ্ৰত সোমবাৰে পুনৰ ভোটগ্ৰহণ হয় কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে পুৱা 7 বজাৰে পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হয় 2টা সমষ্টিতে অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ আছিল বাৰাসত আৰু মথুৰাপুৰ ভোটকেন্দ্ৰ দুটাত সৃষ্টি হোৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ বাবে ভোটগ্ৰহণ সম্পূৰ্ণ হোৱা নাছিল ৰিটাৰ্ণিং বিষয়াৰ প্ৰতিবেদন মৰ্মে নিৰ্বাচন আয়োগে পুনৰ ভোটগ্ৰহণৰ নিৰ্দেশ দিছে ৰাজ্যখনত ভোটগ্ৰহণৰ দিনা কেইবাটাও স্থানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল পেটকুছিৰ বাথৌপুৰী নিৰ্মাণৰত টুইন টাৱাৰত অঘটন বাহিনী নৈত খহি পৰিল প্ৰকাণ্ড ৱাল মজুত কৰি ৰখা মাটিৰ হেঁচাত নৈত খহি পৰিল ৱালখন বন্ধ হৈ পৰাৰ উপক্ৰম বাহিনী নৈ ঢপলীয়া কটাবাৰী আই এছ বি টি অঞ্চলত কৃত্ৰিম বানৰ আশংকা ধুবুৰী লোকসভাৰ ভোট গণনাৰ প্ৰস্তুতি সম্পূৰ্ণ ধুবুৰী লোকসভাৰ ভোট গণনাৰ বাবে মুঠ 6টা স্থান নিৰ্ধাৰিত কৰা হৈছে ধুবুৰী ভোলানাথ মহাবিদ্যালয় ধুবুৰী গৌৰীপুৰ আৰু গোলকগঞ্জ বিধানসভাৰ ভোট গণনা কৰা হ'ব বিলাচীপাৰা মহকুমা সদৰ কাৰ্যালয়ত বিলাচীপাৰা আৰু বীৰসিং জৰুৱা সমষ্টিৰ ভোট গণনা কৰা হ'ব হাতিনিমাৰীৰ মানকাছৰ সমষ্টিৰ লগতে গোৱালপাৰা উপায়ুক্ত কাৰ্যালয়ত মঙলবাৰে গোৱালপাৰা পূব আৰু জলেশ্বৰ সমষ্টিৰ ভোট গণনা হ'ব নৱগঠিত সৃজনগ্ৰাম সমষ্টিৰ ভোট গণনা অভয়পুৰীত হোৱাৰ লগতে বৰপেটা এম চি কলেজত চেঙা আৰু মন্দিয়া সমষ্টিৰ ভোট গণনা সোমবাৰে পুৱা 8 বজাৰ লগে লগে আৰম্ভ হ'ব মঙলবাৰে কৰিমগঞ্জত 24গৰাকী প্ৰাৰ্থী নিৰ্ণয় হ'ব ভাগ্য 7 নং কৰিমগঞ্জ লোকসভা সমষ্টিৰ 1,660টা ভোট কেন্দ্ৰৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ 2টা পৃথক স্থানত ভোট গণনা হ'ব কৰিমগঞ্জত 1,058টা ভোট কেন্দ্ৰৰ গণনা হ'ব কৰিমগঞ্জ কলেজত হাইলাকান্দিৰ 602টা ভোট কেন্দ্ৰৰ ভোট গণনা কৰা হ'ব হাইলাকান্দিৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত মঙলবাৰে পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব ভোট গণনা প্ৰথমে পোষ্টেল বেলেটৰ গণনা আৰম্ভ কৰি 8:30 বজাত আৰম্ভ হ'ব ই ভি এম মেচিনৰ ভোট গণনা লোকসভা নিৰ্বাচনৰ ভোট গণনাৰ বাবে কামৰূপ জিলা প্ৰশাসনৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে কামৰূপ জিলাৰ সংসদ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত থকা কাউণ্টিং হলত 3 নং বৰপেটা সমষ্টিৰ অন্তৰ্গত হাজু ফুৱালকুছি বিধানসভা সমষ্টি আৰু 5 নং গুৱাহাটী সমষ্টিৰ অন্তৰ্গত চমৰীয়া বকোছয়গাঁও আৰু পলাশবাৰী বিধানসভা সমষ্টিৰ ভোট গণনা কৰা হ'ব কামৰূপ জিলা সংসদ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপৰ কাউণ্টিং হলত বিধানসভা সমষ্টি অনুযায়ী ভোট গণনাৰ বাবে মুঠ 4টা ভোট গণনা কেন্দ্ৰ স্থাপন কৰা হৈছে প্ৰতিটো কেন্দ্ৰত ভোট গণনাৰ বাবে থাকিব 14খনকৈ টেবুল মঙলবাৰে ভোটগণনাৰ বাবে মহানগৰীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ সাজু কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত মহানগৰীৰ বেটকুছিস্থিত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত প্ৰস্তুত কৰা ষ্ট্ৰংৰুমত 1,027টা কেন্দ্ৰলৈ যোৱা ই ভি এম মেচিন আছে ই ভি এম মেচিনত বন্দী হৈ আছে 8গৰাকী প্ৰাৰ্থীৰ ভাগ্য মঙলবাৰে দৰং মহাবিদ্যালয় কমাৰ্চ বিল্ডিঙত শোণিতপুৰ জিলাৰ 5 বিধানসভা সমষ্টিৰ বাবে ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব পুৱা 8 বজাত আৰম্ভ হ'ব ভোট গণনা প্ৰক্ৰিয়া 11 নং শোণিতপুৰ লোকসভা সমষ্টিৰ সৰ্বমুঠ 12,81,959টা ভোটৰ বিপৰীতে হ'ব গণনা
মঙ্গলবাৰে পুৱা 5:30 বজাত খোলা হ'ব ষ্ট্ৰং ৰুম আৰু কটকটিয়া নিৰাপত্তা বেষ্টনী ইতিমধ্যে গঢ়ি তোলা হৈছে দৰং মহাবিদ্যালয়ত ভোট গণনাৰ দিনটোক লৈ আৰক্ষী প্ৰশাসনে তিনি তৰপীয়া নিৰাপত্তা বেহু গঢ়ি তুলিছে মঙ্গলবাৰে ভোট গণনাৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে গোৱালপাৰা জিলা প্ৰশাসনে গোৱালপাৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ চৌহদৰ মাল্টিপাৰ্পাছ হলত হ'ব ভোট গণনা জিলাখনৰ চাৰিটা বিধানসভা সমষ্টিৰ ভোট গণনা কৰা হ'ব দৰং ডালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত তিনিটা সমষ্টিৰ ভোট গণনাৰ বাবে হাজু মঙ্গলদৈ মহাবিদ্যালয় ইতিমধ্যে দৰং জিলাৰ ভোট গণনাৰ বাবে প্ৰায় 250 গৰাকী কাউণ্টিং এজেণ্ট ছুপাৰভাইজাৰ মাক্ৰ অবজাৰভাৰকে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে মঙ্গলবাৰৰ দিনটোৰ বাবে ইতিমধ্যে যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰিছে জিলা প্ৰশাসনে কাইলৈ ভোট গণনাৰ বাবে গুৱাহাটী যান বাহন চলাচলত কিছু বাধা নিষেধ আৰোপ কৰা হৈছে 27 নং ৰাষ্ট্ৰ ঘাইপথত পুৱা 4 বজাৰ পৰা নিষিদ্ধ কৰা হৈছে গধুৰ যান বাহনৰ চলাচল জ্যোতিকুছিৰ ফালৰ পৰা লখৰা হৈ ট্ৰেড চেণ্টাৰৰ ফালে বাহন যোৱাৰ আৰোপ কৰা হৈছে নিষেধাজ্ঞা রাজীব গান্ধী রোড নো পার্কিং জোন হিসাবে ঘোষণা করেছে আরক্ষী প্রশাসনে ভারতীয় তেল নিগমের সম্মুখে যাওয়া সার্ভিস রোডত বন্ধ করা হয়েছে যানবাহন চলাচল গড়চুকর ফলের পর ট্রেড সেন্টারের ফলে আহিবলগিয়া যানবাহন সার্ভিস রোডের পরিবর্তে উড়ন সেতুর উপরে যাব লাগবে অরুণাচলৰ বিধায়কৰ ঘৰুৱা সহায়কৰ অগ্নিদগ্ধ হৈ মৃত্যু এক পথ দুৰ্ঘটনাত সংঘটিত বাহনত জীৱন্তে জ্বলিল জীৱন লাখৰা ডাম্বুকৰ নৱনিৰ্বাচিত বিধায়কৰ ঘৰুৱা সহায়ক আছিল জীৱন বিজেপি বিধায়ক কুইনো আপুমৰ ঘৰুৱা সহায়ক আছিল জীৱন লাখৰা সোণাৰীত এ পি চিচিৰ সভাপতি ভূপেন বৰা চৰাইদেউ জিলা কংগ্ৰেছৰ সভাপতি উৎপল গগৈ বাসগৃহত উপস্থিত হৈ দলীয় নেতাকৰ্মীৰ সৈতে বৈঠকত মিলিত হয় এ পি চিচিৰ সভাপতিগৰাকী ভোট গণনাৰ প্ৰাক মুহূৰ্তত সোণাৰীত এ পি চিচিৰ সভাপতি ভূপেন বৰাৰ গুৰুত্বপূৰ্ণ মন্তব্য যোৰহাটত তপন গগৈ হাৰিব বুলি মন্তব্য এ পি চিচিৰ সভাপতিগৰাকীৰ অসমত বিৰোধী মিত্ৰজোঁটৰ আসন বাঢ়িব বুলিও মন্তব্য কৰে ভূপেন বৰাই এক্সিট পলক লৈ মঙ্গলদৈ সাংসদ তথা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ ৰাইজৰ সঁহাৰি প্ৰতি লক্ষ্য ৰাখি দৰং ওদালগুৰি সমষ্টিৰ পৰা মঙ্গলবাৰে তেওঁ 4 বজাত 4 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰে লগতে মোদী ডাঙৰীয়াৰ নেতৃত্বত নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰে এবাৰ চৰকাৰ গঠন হ'ব বুলিও তেওঁ জনায় কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এল দলে 2.5 লাখ ভোটৰ ব্যৱধানত জয়ী হোৱাৰ দাবী দলীয় প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ লগতে এক্সিট পলত প্ৰকাশ হোৱা ধৰণেৰে তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত কেন্দ্ৰত এন ডি এ চৰকাৰ গঠন হ'ব বুলিও দাবী কৰে ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকীয়ে সুনীল গগৈ শিহৰণকাৰী হত্যাকাণ্ড সন্দৰ্ভত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ চি আই ডি তদন্তকাৰী দল হত্যাকাণ্ডৰে নাম সাঙুৰ্ষ অভিযন্তা জয়ন্ত গোস্বামীক জেৰা চলাইছে তদন্তকাৰী দলে সুনীল গগৈ ছিন্নমুণ্ড বিচাৰি সুমনি কাষৰ পুখুৰীত অভিযান আৰক্ষী পি এইচ চিৰ আন কেইবাজনো ঠিকাদাৰক সোধা পোছা কৰে চি আই ডিয়ে উল্লেখযোগ্য যে ঢকুৱাখনাৰ সাপতীয়াত সংঘটিত সুনীল গগৈ হত্যাকাণ্ডই কঁপাইছে ৰাজ্য মঙ্গলবাৰে পুৱা লখিমপুৰত উপস্থিত হৈছে ফৰেনচিকৰ আন এটা দল গুৱাহাটীৰ পৰা যোৱা দলটোৱে সংগ্ৰহ কৰিব হত্যাকাণ্ডস্থলীৰ বহু নমুনা ইতিমধ্যে দেওবাৰে চি আই ডি আৰু ফৰেনচিকৰ এটা দলে ঘটনাস্থলী পৰিদৰ্শন কৰি সংগ্ৰহ কৰিছিল কিছু নমুনা ঢকুৱাখনাৰ সাপতীয়াত উপস্থিত আৰক্ষী সঞ্চালক প্ৰধান সুনীল গগৈৰ হত্যাকাণ্ডৰ থলীত ডি জি পি জি পি সিং উপস্থিত হৈ ঘটনাস্থলী পৰিদৰ্শন কৰে হত্যাকাৰী বিচাৰি জোৰদাৰ ৰূপত চলিছে তদন্ত প্ৰক্ৰিয়া তিতাবৰত মহিমাবাৰীত লোমহৰ্ষক হত্যাকাণ্ড পাৰিবাৰিক কণ্ডলৰ বাবে পৰিয়ালৰ লোকে হত্যা কৰিলে অনিল শইকীয়া নামৰ যুৱকজনক হাতুৰিৰে মৰিয়াই মৰিয়াই হত্যা অনিল শইকীয়াক পত্নীৰ চকুৰ সন্মুখতে হত্যা কৰে অনিল শইকীয়াক আৰক্ষীয়ে আটক কৰিছে পিতৃ যোগেন শইকীয়াক বৰ্তমানো পলাতক অনিল শইকীয়াৰ মাতৃ আৰু ভাতৃ চিকিৎসক পত্নী শাৰীৰিক আৰু মানসিক নিৰ্যাতন চিকিৎসক স্বামী প্ৰথম পত্নী থকাৰ পাছতো বিবাহ বিচ্ছেদ নকৰাকৈ আন এগৰাকী যুৱতীক বিয়া পাতিলে ডক্টৰ মৃদু পৱন নাথে বৰ্তমান গুৱাহাটীৰ বাসিন্দা তথা ডিফু চিকিৎসা মহাবিদ্যালয়ৰ বিদ্যালয় এনাষ্টিচিয়া বিভাগৰ এছ'চিয়েট প্ৰফেচৰ চিকিৎসক মৃদু পৱন নাথৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে প্ৰথম পত্নীয়ে বিবাহ বিচ্ছেদ নোহোৱাকৈ মৃদু পৱন নাথে গোপনে আমিনগাঁৱৰ এখন আশ্ৰমত বিবাহ কৰালে এগৰাকী যুৱতীক ভঙাগড় থানাত ইতিমধ্যে চিকিৎসক পত্নী মালবিকা বৰ্মনে গোচৰ তৰিছে ৰঙিয়াৰ উদিয়ানত চাঞ্চলকৰ চুৰিকাণ্ড ৰৈ থকা টেংকাৰৰ পৰা চুৰি হ'ল 300 লিটাৰ ডিজেল ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰ ঘাইপথৰ উদিয়ানত উপস্থিত গুৰু গোবিন্দ থাপাৰ সন্মুখত ইথানল কঢ়িয়াই অনা এখন টেংকাৰৰ পৰা চুৰি হ'ল ডিজেলখিনি ইতিমধ্যে তেল চুৰি সম্পৰ্কত চালকজনে ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষী গুৰু গোবিন্দ থাপাৰ চি চি টিভি ফুটেজ পৰীক্ষা কৰিছে যদিও টেংকিটো বিপৰীত দিশত থকাৰ বাবে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই চুৰৰ ক্লু লিডু আই টি আইৰ ছাত্ৰ লোমহৰ্ষক হত্যাকাণ্ড দুই বন্ধুৰ সৈতে ফুৰিবলৈ গৈ ৰহস্যজনকভাৱে আদিত্য ভূমিজ নামৰ আই টি আই ছাত্ৰগৰাকীৰ মৃত্যু হয় মাৰ্ঘেৰিটাৰ নামদাং চাহ বাগিচাৰ পথত উদ্ধাৰ আদিত্য ভূমিজৰ মৃতদেহ মৃতদেহটোৰ কাষত এখন দা উদ্ধাৰ সম্প্ৰতি দুই বন্ধুক আৰক্ষী আটক কৰি সোধা পোছাত অব্যাহত ৰাখিছে লিডু আই টি আই ছাত্ৰ হত্যাকাণ্ডত 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে ভিতৰত আলবাৰ্ট ছেত্ৰী গৌৰৱ কুমাৰ দীপ পাইক সামান্য কাজিয়াৰ বাবে আই টি আইৰ ছাত্ৰজনক হত্যাৰ কথা স্বীকাৰ কৰা হৈছে কলিয়াবৰ বাগৰি নজানৰ পৰা 2 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে ভিতৰত 2 ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 38টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ জব্দ কৰা হৈছে ভিতৰত 2 বাগৰি হাৰমতে চুকুৰ আলী আৰু গেছ উদ্দিন আলী
তামুলপুর জেলা গুরেশ্বর গুরমত গাঞ্জা জব্দ করা হয়েছে সোমবার পুতিনিখা গুরেশ্বর আরক্ষী পুতিনিখা গুরমত গাঁও রক্ষী বাহিনীর সহযোগত 46 কিলোগ্রাম গাঞ্জা দুখন বাহনের পর জব্দ করেছে নিখার অন্ধকারের সুযোগ লো ঘটনাস্থলের পর পলালে গাঞ্জা সরবরাহকারী লবকার টোলগেটত নিখা প্রচন্ড মারপিটের ঘটনা টোলগেটর কর্মচারীর বিরুদ্ধে সামান্য কথাতে এজন চালকক মারপিট করার অভিযোগ সিনেমার কায়দায় মারপিট করার অভিযোগ এজন চালকক গেট খুলুতে পলম হওয়ার বাবে সৃষ্টি হয়েছিল অপ্রীতিকর পরিস্থিতি ডবকা টোলগেটত মারপিটের ঘটনা জড়িত তিনি টোল কর্মচারী জেললে প্রেরণ জেললে প্রেরণ করা তিনি কর্মচারী ক্রমে রাজস্থানের মহেন্দ্র কুমার পশ্চিমবঙ্গের রহন নায়ক ডবকার ইয়াহিয়া আলম গুয়াহাটি বিশ্ববিদ্যালয়ের স্নাতক দ্বিতীয় ষান্মাসিকর পরীক্ষার এডমিটর খেলিমেলি শিক্ষার্থী প্রপত্র জমা দিয়ার সময় মেজর হিসাবে বিষয় উল্লেখ করেছিল এটা আর এডমিটত মেজর বলে উল্লেখ আছে আন এটা বিষয় বিশ্ববিদ্যালয়ের পোর্টেল যোগে আবেদন করার পিছত এডমিটত একাংশ শিক্ষার্থীর হয়েছে বিসঙ্গতি মহানগরী কটাবাড়ী নিজরাপাড়াত ভূমিস্খলনত প্রাণ গল এগারী অষ্টম শ্রেণীর ছাত্রর শুই থকা অবস্থাতে প্রাণ গল অষ্টম শ্রেণীর ছাত্রগী গার্ড ওয়াল খহি প্রাণ গেছে কটন কলেজিয়েটর ছাত্রগীর চারি মাহর পূর্বেহে এই ঘরট বাস করবলে আসছিল গুহী মহানগরীর ধারাবাহিক ভূমিস্খলন নেরানেপারা বরষুণের ফলত খহিছে পাহাড়ের মাটি মালিগাঁও খারগুড়ীত গার্ডওয়াল খহি অভাবনীয় পরিস্থিতি খারগুড়ি লালসিং বিদ্যালয়ের সমীপত ভূমিস্খলন ঘর গার্ডওয়াল সহ খহি পড়িল এটা বৃহৎ অংশ বশিষ্ঠ বাহিনী নৈত উটি যাওয়া শিশু উদ্ধার বাহিনী নৈর উদ্ধার হয়েছে ছবছরের প্রীতিশীল সংকটজনক অবস্থায় প্রীতিশীলক চিকিৎসালয়ত ভর্তি করা হয়েছে যাবর পেলাবলে উটি গেছিল ছবছরিয়া প্রীতিশীল এজাক বরষুণতে উঠি ভাঙি গেল স্মার্ট মহানগরী অভিযাত লেহেমিয়া গতিত চলা নলা নির্মাণ কার্য তথা নলা নিষ্কাশনের অভাবত এজাক বরষুণতে মহানগরীর সৃষ্টি হয়েছে কৃত্রিম বানর সমস্যা লোক নির্মাণ বিভাগ তথা জি এম ডি এর হেমাহির ফলত জিয়াতো ভুগিবলগীয়া হয়েছে মহানগরবাসী মহানগরীর প্রায় প্রতিটি স্থানতে একাঠু পর্যন্ত পানি হাতীগাঁও বেলতলা জয়ানগর চানমারি অনিলনগর নবীনগরকে ধরে কেইবাটাও স্থানত ভয়ঙ্কর কৃত্রিম বান এজাক বরষুণতে বুর গল সোনাপুরের পাটরকুচির রাষ্ট্রীয় ঘাইপথ নাজিরাখা টোলগেটের প্রায় এক কিলোমিটার ব্যবধানত হওয়া পথর এই দুরবস্থার ফলত ক্ষোভিত হয়ে পড়েছে সাধারণ জনতা ধারাহার বরষুণে পাহাড়ের মাটি খহাই আনি সমীপর নলাসমূহ ভরাই দিয়ার ফলত রাষ্ট্রীয় ঘাইপথত এটা একাঠু পর্যন্ত পানি রাজ্য ঠায় ঠায় বানর প্রকোপ এই পর্যন্ত কম বেশি পরিমাণে বানর কবলত পড়েছে 13 জেলা বানর মৃত্যু হওয়া লোকের সংখ্যা 14 জনলে বৃদ্ধি বরাক উপত্যকার পর আরম্ভ করে ব্রহ্মপুত্র উপত্যকালে বানত পড়েছে বহু অঞ্চল আজিও অপরিবর্তিত হয়ে আছে নগাঁওর কামপুরের বান পরিস্থিতি শিলচরতো বানর অপরিবর্তিত দৃশ্য এতিয়া বরাকর জলপৃষ্ঠ বিপদসীমার উপরে বই আছে পূর্বতকৈ বরাক নৈ জলপৃষ্ঠ কিছু হ্রাস পাইছে যদিও বিপদসীমার উপর দি বই আছে আনহাতে বানর বাবে শিলচরত 9টা আদর্শ আশ্রয় শিবির স্থাপন করেছে জেলা প্রশাসনে মহিলা আর শিশুসকলের বাবে স্থাপন করা এই আদর্শ ভোটকেন্দ্র সমূহত শিশু আর মহিলার বাবে উপলব্ধ হয়েছে সকল সা সুবিধা মান কাছুরত মেঘালয়ের পর নামি অহা প্রচন্ড ঢলে উটুয়াই নিলে দুখনকৈ কাঠৰ দলং গাৰো পাহাড়ৰ পৰা নামি অহা পানীৰ ঢলত অসম মেঘালয় সীমান্তৱৰ্তী পানকাটাত টেপৰ পাৰাৰ কাঠৰ দলং উটুৱাই নিয়ে একেদৰে গাজীপুৰ টোপপাৰা সংযোগে কাঠৰ দলংখনো উটুৱাই নিয়ে কপিলে নদী পানী কামপুৰত কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বৰ্তমানে ৰহাত কলং আৰু কপিলে নৈ লৈছে ভয়াৱহ ৰূপ বিভিন্ন ঠাইত পথৰ ওপৰে বাগৰিছে পানী ৰহা চাপৰ মুখ সংযোগী পথৰ ওপৰে হুৰা হুৰে বাগৰিছে কপিলে নদীৰ পানী ৰহা চহৰৰ দিশে গতি কৰিছে বাঢ়নী পানীয়ে আনফালে ৰহাৰ ৰহাচকীত হুৰা হুৰে সোমাইছে কলঙৰ পানী কলঙৰ বাঢ়নী পানীৰ ফলত ৰহাচকীত বহি গৈছে মথাউৰি তথা মূল পথটো যিকোনো মুহূৰ্ততে খহাই নিব পাৰে পথটো পথটো খহাই নিলে সমগ্ৰ ৰহা চহৰকে ধৰি পশ্চিম নগাঁও মৰিগাঁও জিলা প্লাবিত হ'ব কামপুৰত আজিও অপৰিৱৰ্তিত বান পৰিস্থিতি কামপুৰ ৰাজচক্ৰৰ অন্তৰ্গত 98খন গাঁও এতিয়াও পানীৰ তলত বানত প্লাবিত কঠীয়াতলীত দুশ বৰ্ণাঢ্যই আশ্ৰয় লৈছে কঠীয়াতলীৰ ঝুমৰ মূৰ মিলন বিদ্যাপীঠত বৰ্তমানলৈকে প্ৰায় 1500 লোকে আশ্ৰয় শিবিৰত গ্ৰহণ কৰিছে আশ্ৰয় প্ৰতিমানৰ কবলত দিগবৈ কালিবাৰী হাউচিং আবাসী অঞ্চল নেৰানেপেৰা বৰষুণৰ ফলত এতিয়া জলমগ্ন হৈ পৰিছে অঞ্চলটো জনবসতিপূৰ্ণ অঞ্চলটোৰ ঘৰৰ ভিতৰতো এতিয়া পানীৰে ভুচি পৰিছে কেটিংমালৰ দিল্লীৰ উত্তৰ গুৱাহাটী পৰিকল্পিত নলাৰ অভাৱত বানৰ কবলত কটা বজাৰ বধুপুৰ ৰুদ্ৰেশ্বৰ কলবাৰী জেনাৰ্চি ৰোডকে ধৰি বৃহৎ অঞ্চল মালিগাঁও গ্ৰাম্য নগৰত খহিল গাৰ্ডৱাল সুশান্ত বিশ্বাস নামৰ লোকজনৰ খহিল ঘৰৰ গাৰ্ডৱাল পথত গাৰ্ডৱাল আৰু মাটি খহি বন্ধ হৈ পৰে যাতায়াত ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী অগ্নিনিৰ্বাপক আৰু জৰুৰীকালীন সেৱাৰ লোকে পৰিয়ালটোক উদ্ধাৰ কৰে সুকলমে করিমগঞ্জের বানাক্রান্ত এলাকাত স্বাস্থ্য শিবির আয়োজন করে 16 নং বিএসএফে পানত বুর যাওয়া উত্তর লাফাসাইল গাঁওর প্রায় 200 জন লোক বিএসএফের 16টা বেটেলিয়ানে বিনামূল্যকৈ স্বাস্থ্য পরীক্ষা করার ঔষধও দিয়ে কাছাৰৰ সোনাই নাও দুর্ঘটনা এই দুর্ঘটনায় এজন কিশোরের মৃত্যু হওয়ার দুজনক জীবন্তে উদ্ধার করা হয় মৃত কিশোরজনের নাম মনোয়ার আহমেদ দক্ষিণ মোহনপুরত সংঘটিত হয়েছে নাও দুর্ঘটনা মধুবন্ধী গাঁৱৰ পৰা সোনাই বজাৰ অভিমুখী নাছিল দুর্ঘটনাগ্রস্ত নাওখন বর্তমানেও 4জন লোক সন্ধানহীন হয়ে আছে হঠাৎ অহা ধুমুহার ফলতে নাওখন ডুব যায়
অভয়াপুরীত বটা বরষুণত শ্রী শ্রী জ্ঞান মন্দির বিদ্যালয় দুফালে পড়িল গছ পাঠদান চলি থাকার সময়তে ঘটিল এই ঘটনা ধুমুহাত ক্ষতি হয়ে পড়া বিদ্যালয়খনের মেরামতির বাবে এতিয়া রাইজৰ পৰা বিদ্যালয় কর্তৃপক্ষ সহায় বিচাৰিছে ডবকা টোলগেট ভিআইপি ৰোডৰ জৰাজীৰ্ণ অৱস্থা ডবকা সার্ভিস ৰোডটো মেরামতি নকৰাৰ বাবে ঠিকাদাৰৰ বিৰুদ্ধে খুব গুজাৰে টোল কৰ্মচাৰীয়ে তামুলপুৰ জিলাৰ অন্তৰ্গত গোৰেশ্বৰ চিল্কি ঝাৰত ৰাইজে নিৰ্মাণ কৰিলে ৰাজপথ সমষ্টিটোৰ বিধায়ক ভৱেশ কলিতাই ফিটা কাটি উদ্বোধন কৰাৰ চাৰি বছৰ পিছত উক্ত পথটো নিৰ্মাণ নোহোৱাত অৱশেষত ৰাইজে গাঁঠিৰ ধন খৰচ কৰি পথটো নিৰ্মাণ কৰে এজাক বৰষুণে উদঙালে তিনিচুকীয়া উন্নয়নৰ নমুনা তিনিচুকীয়াৰ ভোলা মেডিকেললৈ যোৱা পথছোৱাত কৃত্ৰিম বান নলানৰ্দমাসমূহ তিনিচুকীয়া পৌৰসভা চাফা নকৰাৰ বাবে কৃত্ৰিম বানৰ কবলত পৰিছে ভোলা মেডিকেললৈ যোৱা গুৰুত্বপূৰ্ণ পথছোৱা বঙাইগাঁও জিলাৰ অভয়াপুৰীত বিদ্যুৎস্পৃষ্ট হৈ এগৰাকী মহিলাৰ মৃত্যু হৈছে মৃত মহিলাগৰাকী ডুমৰিয়াৰ এক প্ৰথম খণ্ডৰ ইনিয়াৰা খাতুন নিজ বাসগৃহ চৌহদত কাপোৰ ধুই শুকাবলৈ মেলি দিয়া অৱস্থাত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি মৃত্যু হয় মহিলাগৰাকীৰ টোল টেক্স বৃদ্ধিৰ পাছত ৰহাত ৰহা আঞ্চলিক ছাত্ৰ সন্থা আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া প্ৰকাশ নিৰ্বাচনৰ পাছতে সাধাৰণ জনতাৰ ওপৰত পুনৰ মাধ্যমৰ সোধাই অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে টোল টেক্স বৰ্তমান বৃদ্ধি কৰাক লৈ অসন্তুষ্ট দল সংগঠন টোল টেক্স বৃদ্ধিৰ লগতে সাধাৰণ জনতাৰ ওপৰত মূল্য বৃদ্ধিৰ ভাৰ দিয়া কাৰ্য কোনো পধ্যে মানি নলওঁ বুলি কয় দল সংগঠনসমূহে লগতে শীঘ্ৰে টোল টেক্সৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য হ্ৰাস কৰিবলৈ চৰকাৰক দাবী জনাইছে আঞ্চলিক ছাত্ৰ সন্থাই কৰ্তব্যৰত চিকিৎসকৰ আক্ৰমণক লৈ আগৰতলা চৰকাৰী চিকিৎসা মহাবিদ্যালয় আৰু গোবিন্দ বল্লভ হাস্পাতালৰ সন্মুখত উত্তাল প্ৰতিবাদ ঘটনা অনুসৰি একজনৰ নিশা প্ৰায় 9:30 বজাত আগৰতলা হাস্পাতালৰ তলত পাৰ্কিঙক লৈ চিকিৎসক নিখিলৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হৈছিল ৰোগীৰ আত্মীয় ইমানতে ক্ষান্ত নাথাকি ৰোগীৰ চাৰিগৰাকী আত্মীয় চিকিৎসকজনক প্ৰহাৰ কৰিছিল শিলচৰ আশ্ৰমত এখন মদ দোকান বন্ধৰ দাবী 3 শতাধিক মহিলাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে জিলা আয়ুক্ত কাৰ্যালয়ৰ স্থানত উপস্থিত হৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি আছো বিক্ষোভ কাৰ্যসূচী গুৱাহাটী মহানগৰীতো শ্বহীদ ন্যাসৰ সন্মুখত ৰাজপথত যোগান মন্ত্ৰীয়ে প্ৰতিকৃতি দাহ কৰি মূল্যবৃদ্ধিৰ ৰোধৰ দাবী জনালে আছবে মূল্যবৃদ্ধিৰ বিৰুদ্ধে মাজুলী জিলা ছাত্ৰ সন্থাটো উত্তাল প্ৰতিবাদ মাজুলী কমলাবাৰী চাৰিআলিত যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ প্ৰতিকৃতি দাহ কৰি মূল্যবৃদ্ধিৰ বিৰুদ্ধে ছাত্ৰ সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰে শিৱসাগৰ দৌলমুখ চাৰিআলিতো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ দাবীত ছাত্ৰ সন্থাৰ প্ৰতিবাদ যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ প্ৰতিকৃতি দাহেৰে প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে ঔষধকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ দাবীত উত্তাল প্ৰতিবাদ সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাই যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে বিজনেটো একে পৰিৱেশ বিজনেটো আঞ্চলিক ছাত্ৰ সন্থাই এনেধৰণে ৰঞ্জিত দাসৰ প্ৰতিকৃতি দাহ কৰে লগতে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী ৰন্ধন গেছ জীৱনদায়িনী ঔষধৰ মূল্যবৃদ্ধিৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰে তামোলপুৰতো সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে প্ৰতিকৃতি দাহ কৰে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ইফালে বৰপেটাতো মূল্যবৃদ্ধিৰ বিৰুদ্ধে আছো এনেধৰণে পুতলিকা দাহ কৰিছে যোগান মন্ত্ৰী আৰু অসম চৰকাৰৰ পুতলিকা দাহ কৰি ৰাজ্য চৰকাৰক দাবী জনাইছে যাতে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰে মৰাণৰ মনভৰি ৰেষ্টুৰেণ্টৰ ব্ৰেড খাই ডায়েৰিয়াত আক্ৰান্ত হৈছে পিতা আৰু পুত্ৰ দেওবাৰে হোটেলখনৰ পৰা কিনা এটা ব্ৰেড খাই বিদ্যালয়লৈ যোৱাৰ পিছতে পুত্ৰ অসুস্থ হৈ পৰে চাইল্ড ইংলিছ একাডেমীৰ ছাত্ৰ হৈছে ৰিজিয়ান ৰহমান তাৰ পিছতে পিতৃ ৱানকি অসুস্থ হৈ পৰে এই ঘটনা কেন্দ্ৰ কৰিয়ে মনভৰি ৰেষ্টুৰেণ্টত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হোটেলখনৰ বিৰুদ্ধে খাদ্য সুৰক্ষা বিভাগক শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাই পৰিয়ালটোৱে শিশু পুষ্টিকৰ খাদ্য খোৱাৰ নামত ম্যাদ উকলা খাদ্য খুৱাই ৰাইজৰ ঔষধ পৰিল অংগনবাড়ী কৰ্মীৰ সহায়িকা এই ঘটনা হাজোৰ দবৰ্ণী অংগনবাড়ী কেন্দ্ৰৰ তিনিচুকীয়া জিলাৰ ফিলোবাৰী বিজুলী বনৰ চোলাই মদৰ ঘাটিত পেঙেৰী আৰক্ষী অভিযান আৰক্ষী অভিযান চোলাই নষ্ট কৰিলে শশ লিটাৰ চোলাই মদ নষ্ট কৰিলে চোলাই বনোৱা পাঁচ বৰপেটা ৰোডত ৰেল বিভাগলৈ কেইবাটাও দাবী উত্থাপন কৰি এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰা হৈছে উত্তৰ বৰপেটা ৰোড নাগৰিক সমাজৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত ৰেল বিভাগক কেইবাটাও দাবী উত্থাপন কৰা হয় ৰঙাপাৰা দৈনিক বজাৰ কদৰ্যম্য পৰিৱেশ বজাৰখন দীৰ্ঘদিন ধৰি চাফ চিকুণ নোহোৱাৰ ফলত কদৰ্যম্য পৰিৱেশৰ সৃষ্টি হৈছে বিশেষকৈ মাছ বজাৰখনত ওলোৱা দুৰ্গন্ধই পৰিৱেশ বিনষ্ট কৰিছে এলনি প্লাষ্টিকৰ বটলেৰে কলিয়াবৰ মহাবিদ্যালয়ত নিৰ্মাণ কৰিছে বেঞ্চ ফেঞ্চিং ঘৰৰ চাল আদি মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাৰ্মি কম্পোজিং শিক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে মহাবাহু ব্ৰহ্মপুত্ৰ প্লাষ্টিক মুক্ত কৰাৰ প্ৰয়াসেৰে প্লাষ্টিক বটলেৰে নিৰ্মিত নাৱেৰে মাজুলীত উপস্থিত হ'ল ধীৰাজ বিকাশ গগৈ 3,300 প্লাষ্টিক বটলেৰে নিৰ্মাণ কৰা নাৱেৰে বগীবিলৰ পৰা যাত্ৰা আৰম্ভ কৰি সোমবাৰে মাজুলীৰ কমলাবাৰী পাৰঘাটত উপস্থিত হয় নুমলীগড় শোধনাগাৰ টেংকাৰ আৰু ট্ৰাক চালক সন্থাৰ সংবাদমেল শোধনাগাৰ অধীনত চলাচল কৰা টেংকাৰ আৰু ট্ৰাক চালকসকলৰ সমস্যা সমাধানৰ দাবীত সংবাদমেল 10 জনৰ ভিতৰত ব্যৱস্থা গ্ৰহণৰ দাবী কাজিৰঙা 37 নং ৰাষ্ট্ৰীয় ঘাইপথত অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ অহা যোৱা কৰা হাতী জাকৰ এটা দৃষ্টিনন্দন দৃশ্য শেহতীয়াকৈ পৰ্যটনৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত টুৰিষ্ট গাইড বিতুপন কলঙৰ কেমেৰাত বন্দী হৈছে এই মনোৰম দৃশ্য কৃষি কৰ্মৰে স্বাৱলম্বিতা নিদৰ্শন দাঙি ধৰিছে অৰুণাচলৰ সীমান্ত দুই কৃষকে প্ৰায় 16 বিঘা মাটিত অৰুণাচল সীমান্ত চেৰফাংগুৰি নয়ন গয়াৰী আৰু বিমল নাৰ্জাৰে বিভিন্ন ধৰণৰ জলকীয়া খেতিৰ লগতে ঋতু অনুসৰি শাক পাচলি খেতিও কৰিছে বিশ্ব চাইকেল দিৱসৰ দিনা চাইকেল চলাই তেজপুৰত উপস্থিত হৈছে উত্তৰ প্ৰদেশৰ এজন যুৱক 14খন ৰাজ্যৰ মাজেৰে 13,000 কিলোমিটাৰ পথ চাইকেলেৰে অতিক্ৰম কৰিছে মোহিত নিৰঞ্জন নামৰ যুৱকজনে
Kumbare Bisuri bicycle debo palon korahoi, Guwahati Mahanagorito Biswa bicycle debo korlogot hongoti rakhi, ayojon kora hoise bhinno karjosuchi, kintu tar biporite 2 koti taka biyo sapekhe, Mahanagor nirman kora prothomto cycle track or obostha oti khusoniyo. This is cycle debo upolekhe Kazirunga Rashtrobiddhan Kortipokkhor cycle rally, prokriti premi songgothon aroinyok aru Kazirunga cycling clubor joutho sahojogot kumbare puwa kohorar pra bukakhatole ek rally uliwa hoy. Pokisto Aruki Khan Kormorot Constable Dipjyoti Bordole Ditiyokhon Kobita Puthi Unmoson Road Kasoli Namor Kobita Puthikhon Lalmati Durga Mondir Prekhagrihot Mukoli Kora Sahitik Tota Assistant ICP Dr. Nanda Singh Borkolai Dobokar Prakritik Monorom Sondorjo Mazot Solise Bollywoodor Ekhon Hindi Cinema Bihu Attackor Shooting Dobokar NRI Public Schoolor Logote Akashi Gongar Monorom Poribekhot Chobikhonor Drishyogrohon Choli Ase India Book of Records or Jedi Kill of Hyperi Christi Hika Odikari, Nirobosina Pabe, Dibahi, Gitpuri Bekonari, India Book of Records or Nizorna Honey Mr. Puribla Hotkom Hall. Baksar and Trust of Project Protestant Mobility India, Ibiki Pabe Hotkom Luko Hai, Korar Ahila Potan Kurs, Zilakon or Tomtama and Kondorati Pabe Drubal, Protibati Lukola, Humber, Binamuliako, Hohai Kahila Potan Korahai. Yare Hude to Humber Pabidalis, Namaskar. Or